সকল পুনরা নতুন ভিডিওতে আপনাদের সকলকে স্বাগত জানাইছো প্রকৃতির মাজর পর আহি এটা বর্তমান আমি ঘর পালোহি গাঁৱৰ পৰিৱেশত আর বিচরা বিচরা আহি আমাৰ পাই গলি নমস্কার মানে পাই গলি মানে এইটো যে বিহু বহুত ওচৰত আছে আপোনালোকে গম পাই আগত ব্লগ দিছো মই এই বিহু যে ওচৰ পাইছেহি তাৰ কাৰণে গাঁৱত কি পৰিৱেশ হৈ আছে কেনেকুৱা পৰিৱেশ হৈ আছে আমি কি কৰি আছো তাৰ ওপৰত এই ব্লগটো ৰাখিছো এটা বিচৰাই কব তাৰ ওপৰত সকলোকে মোৰ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ নিজৰ সংস্কৃতি বস্তু আমি প্ৰত্যেকজন অসমীয়া আমি একত্ৰিত হৈ তেনেকৈ বিহু উদযাপন কৰিব লাগিব গতিকে আজি বতৰো খুব বেয়া আচলতে বৰষুণ আহি আছে অলপমান তাৰপিছত উপায় নাই তাৰ মাজতেও আমি আচলতে বিহুটো আমি দেখাব লাগিব আমি ঢোল চোল বজোৱা হওক আজি ছোৱালীয়ে নচা হওক গতিকে সেইখিনি কথা আপোনালোকক ক'লোঁ গতিকে সকলোৰে মোৰ ফালৰ পৰা আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ জয় ধন্যবাদ তেতিয়া বলক তেতিয়াহ'লে আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ Thank you.
আমাৰ ভিডিও ইতিমধ্যে সমাপ্ত হৈছে আজি এটো দিন দেখুৱালো আপোনালোকক খালি কেনেকুৱা হৈছে প্লিজ কমেন্ট কৰিবলৈ নাপাহৰিব আৰু সদায় লগত থাকিব নতুনকৈ যদি কোনোবা চেনেলত আহিছে তো প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু তেনেকুৱা মানে সদায় এনেকৈ নতুন নতুন ভিডিও লৈ তেতিয়া আপোনালোকৰ মাজত দেখিব পাৰিম সাহস কম তো চাওক মোৰ বেগত চলি আছে সমাপ্ত হোৱা নাই কিন্তু বতৰৰ পৰিৱৰ্তনৰ বাবে অলপ প্ৰব্লেম হৈছে বৰষুণ আহি আছে তো সেইকাৰণে আমি ইমানতে ৰাখিবলগীয়া হৈছে যদি ডাঙৰকৈ বৰষুণ আহে আৰু দেখুৱাই আছোঁ যদি ডাঙৰকৈ বৰষুণ আহে তো ইমানতে ভিডিঅ' বাই বাই পুনৰটা নতুন ভিডিঅ' লগালে পুনৰ আহি আছোঁ আপোনালোকৰ মাজত ভিডিঅ'টো চাই থাকিব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো বাই বাই।